লাইনম্যানে কাটি থাকে আপনার লাইনম্যানের মোবাইল সুইচ অফ হয়ে থাকে কিহর কারণে? আপনার স্টেপ লইছে না আজকে মোর কথাটা শুনক, লাইনম্যানটোৱে মোবাইলটো কিয় গোটেই ৰাতি সুইচ অফ কৰি থৈ দিয়ে সেইটো কওকচোন আপুনি। আপোনালোকে একশ্যন লৈছে নে আজিলৈকে? এছ ডি অ'ক জনাইছে নে লাইনম্যানৰ মোবাইলটো সুইচ অফ হৈ থাকে যে? ঠিক আছে, মই এছ ডি অ'ক মই কনফাৰেন্সত লৈ আছো, আপুনি লাইনত থাকক। এইটো অঞ্চল হল ভারত ভুটান সীমান্ত অঞ্চল কাউলি নাগিজুলি, সকলোৱে চিনি পাব। আমাৰ ইয়াতে সকলোৱে জানে সন্ধিয়াৰ পিছতে হাতীৰ ইয়াতে আচৰণ ঘটে, হাতী সকলো ফালে হাতী ঘূৰা ফুৰা কৰি থাকে। কিন্তু এইটো সময়ত যেতিয়া লাইন নাথাকিব, কোন সময়ত কিয়তে এক্সিডেণ্ট হ'ব কি হ'ব কোনো একো ক'ব নোৱাৰে। ইমান আতংকময় এটা পৰিৱেশতো যদি লাইনৰ চাৰ্ভিচটো এনেকুৱা ধৰণৰ হয় তেতিয়াহ'লে কি ব্যৱস্থা কৰা যায় আপোনালোকৰ ফালৰ পৰা, সেইটোৱে আমি চৰকাৰক মানে আহ্বান জনাইছোঁ। মানে কি আমাৰ এছ ডি অ' ছাৰ হওক বা অফিচৰ যিসকল ব্যক্তি আছে তেওঁলোকক যদি কোনোবাই ফোন কৰে, একবাৰৰ পৰা দুইবাৰ ফোন কৰিলে তেওঁলোকে নম্বৰটো ব্লক কৰি থৈ দিয়ে। এতিয়া আমি কোনটো পথত গ'লে আমি এই মানে সমাধানটো পাম? পৰা লাইনৰ যিটো লুকা ভাকু চলি আছে, দিনত মোটামুটি আপোনাৰ চাৰিৰ পৰা পাঁচবাৰ লাইনটো কাটি দিয়ে, আজিতো দিনত কমেও 10 বাৰ কাটিছে। কিন্তু ৰাতি মোটামুটি 1-1:30 বজাত লাইনটো কাটে আৰু ৰাতিপুৱাহে লাইন দিয়ে। সদায় এইটো মানে এইটো এটা ৰুটিনৰ নিচিনা হৈ গৈছে, মানে কাৰেণ্টৰ ইমান এটা অসুবিধা হৈ আছে। এতিয়া চাওক ব্যৱসায়ৰ সময়ত, আজি এইটো বজাৰ হয়, কাউলি বজাৰ, ব্যৱসায়ত দোকানীসকলে ব্যৱসায় কৰিব পৰা নাই। এই চাওক ইয়াতে মম জ্বলাই ফেলে মানুহে ব্যৱসায় কৰিব লগা হৈছে। তাৰপিছত ৰাতি বিভিন্ন ধৰণৰ এই অসুখীয়া যিখিনি বয়োজ্যেষ্ঠ ব্যক্তি আছে, কাৰেণ্ট নথকাৰ কাৰণে ফেন চলাব নোৱাৰে, তেওঁলোকৰ তাৰমানে কিছুমান বহুত সংকটজনক অৱস্থাৰ মানে সৃষ্টি হৈছে আৰু। গতিকে আমি বিচাৰোঁ যে অতি সোনকালে কিবা এটা ব্যৱস্থা কৰি লাইনৰ যাতে একদম ধুনীয়াকৈ চাৰ্ভিচ দিব পাৰে সেইটো ব্যৱস্থা কৰিবলৈ আমি চৰকাৰৰ ওচৰত অনুৰোধ জনাইছোঁ। লগতে আমাৰ তামোলপুৰ চাব ডিভিশ্যনৰ আণ্ডাৰত নাগজুলিৰ পাৱাৰ হাউচৰ ইয়াতে কমেও 50খন গাঁও আছে, 50খন গাঁৱতে এইটো অৱস্থা হৈ আছে। গতিকে মই আমাৰ ৰঙিয়া ডিভিজনৰ DGMক মই অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে তেওঁ বস্তুটো মানে ততাতৈ অতি সোনকালে তদন্ত কৰি ইয়াৰ উপযুক্ত এটা ব্যৱস্থা কৰি যাতে আমাক মানে বিজুলিটো মানে নিয়মীয়াকৈ চাপ্লাই দিব পাৰে, তাৰ কাৰণে মই অনুৰোধ জনাইছোঁ। এইটো হয় একদম সঁচা কথা যে মানে কাউলি অঞ্চলত মানে এটা মাহিয়াই দৃষ্টিত চোৱাৰ নিচিনা আমি দেখিবলৈ পাওঁ। বিদ্যুৎ বিভাগে সঁচাকৈ তেওঁলোকৰ হেমাহিৰ কাৰণে এইবিলাক হৈ আছে নেকি আমি ধৰিব পৰা নাই, কাৰণ ইয়াত তেনেকুৱা লাইনমেনো তেনেকুৱা আমি দেখা নাপাওঁ। ইয়াত 2 এজন ল'ৰাই কাম কৰে, তেওঁলোককো আমি ভালকৈ ক'ব নোৱাৰোঁ। তেওঁলোকক ফোন কৰিলে কয় অমুকত বাঁহ পৰিছে, অমুকত ছিঙিছে, কিবা হৈছে, তো এইবিলাক দায়িত্বটো তেওঁলোকৰ না কাৰ আমি ধৰিব পৰা নাই। গতিকে আমি জানো যে আমি নিয়মীয়াকৈ বিদ্যুতৰ মাচুল আমি আদায় দিওঁ, তো আমি যিখিনি আদায় দিওঁ আদায় দিয়া মতে আমাৰ সেইখিনি প্ৰাপ্য, আমি যাতে গ্ৰাহক সুৰক্ষা হিচাপে আমি সেইখিনি পাবলৈ সক্ষম হওঁ, কাৰণ আমিতো পইচা আমি কম দিয়া নাই। গতিকে চৰকাৰে এইখিনি অলপ হেৰি কৰিব লাগে যাতে নিয়মীয়াকৈ যাতে বিদ্যুতৰ যোগানটো ব্যৱস্থা কৰে। তাৰোপৰি চাওক ইয়াত আমি দেখিবলৈ পাওঁ প্ৰায় 1 সপ্তাহমানৰ পৰা মানে ইমান উৎকট গৰম, তাৰ ভিতৰত দিনততো কাটে সেইটো লৈ আমি হেৰি কৰোঁ নকৰোঁ, তো ৰাতি 12-1 বজাত প্ৰায়ে এইটো মানে নিয়মিতভাৱে এইটো কাটাটো আমি পৰিলক্ষিত হওঁ, যে মানে যেতিয়া মানুহে অলপ শান্তিৰে শুব সেই সময়ত মানে লাইনটো কাটি দিয়ে। মানুহে ঘৰত শুব নোৱাৰে আৰু কিছুমান বেমাৰী আছে, তেওঁলোকে এই অৱস্থাত মানে তেওঁলোকে অসুস্থতাৰ হেৰিত পৰিৱেশ এটা আহি যায়। তো সেইকাৰণে আমি চৰকাৰক তথা আমাৰ ৰঙিয়া ডিভিজনৰ DGM ডাঙৰীয়াক আমি অনুৰোধ জনাব বিচাৰিছোঁ, তেওঁক এটা বাৰ্তা দিব বিচাৰিছোঁ যে আমাৰ বৃহত্তৰ এই কাউলি অঞ্চলত যাতে বিদ্যুতৰ যোগান নিয়মীয়া হয়, তাৰ কাৰণে আমি আহ্বান জনাইছোঁ।